ৰাজ ইমান দেৰি কৰিলা সেই তেতিয়া পৰা ৰখি ৰখি আমনি লাগি গৈছে আয়ো মোক শুনজনী তুমি মোৰ কাৰণে এইখিনিও কৰিব নোৱাৰানে বাৰু এইবিলাক বাদ দিয়া কিয় মাতিছা কোৱাচোন বহুত দিনে হ'ল ক'তো ফুৰিব যোৱা নাই আজি ফুৰি আহো বলা বাপ ৰে তুমি এইখিনি কথা ক'বৰ কাৰণে ইয়ালৈ মাতিছা মই আৰু ভাবিলোঁ তুমি মংগল গ্ৰহত যাবা বুলিহে ইনচাল কৰিছা হ'ব নাযাওঁ তুমি যোৱা ঐ ব'লা এতিয়া যাবা নে নোযোৱা কোৱাচোন নাযাওঁ বুলি কৈছো নহয় নাযাওঁ ঠিক আছে তেতিয়া তুমি নোযোৱা যদি ময়ে যাম ব'লা মাজনী তোৰ লগত মোৰ অলপ কথা আছে কোৱা দেউতা মাজনী অহাকালি তোক চাবলৈ এজন ল'ৰা আহিব ল'ৰাজন বহুত ভাল গতিকে তই ৰেডি হৈ থাকিবি এতিয়া মই আহোঁ ৰ'বা দেউতা মই এতিয়া বিয়া হ'ব নোৱাৰোঁ আৰু মোৰো তোমাৰ লগত ইম্পৰ্টেণ্ট কথা আছে কি কথা ক মই ৰাজক বহুত ভাল পাওঁ আৰু মই তাৰ লগতে বিয়া হ'ম মাজনী মনে মনে থাক মোৰ ওপৰত কথা নকবি মই যি কওঁ সেইটোৱে হ'ব শুনা দেউতা ময়ো মোৰ সিদ্ধান্ত সলনি নকৰোঁ মাজনী মই ঘৰতে কিন্তু কিয় কি হৈছে তোমাৰ মাজনী অহাকালি তোক চাবলৈ এজন ল'ৰা আহিব ল'ৰাজন বহুত ভাল গতিকে তই ৰেডি হৈ থাকিবি এতিয়া মই আহোঁ ৰ'বা দেউতা মই এতিয়া বিয়া হ'ব নোৱাৰোঁ আৰু মোৰো তোমাৰ লগত ইম্পৰ্টেণ্ট কথা আছে শুনা দেউতা ময়ো মোৰ সিদ্ধান্ত সলনি নকৰোঁ মাজনী এতিয়া কি কৰিবা তুমি এটা ভাল উপায় আছে আমি পলাই যাওঁ ব'লা নহ'লে মোক দেউতাই বেলেগৰ লগত বিয়া দি দিব ঠিক আছে তুমি অহাকালিলৈ আহিবা মই তাত ৰখি থাকিম ঠিক আছে হ'ব দিয়া এতিয়া ৰাখিছোঁ এইজনীচোন হৰেণৰ ছোৱালী ক'ত যায় এই ল'ৰাটোৰ লগত বল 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 বলচোন আমি দেউতাক পাওঁগৈ মাজনী ও মাজনী দেউতা
আহা ভিতৰতে বহাই মই ইয়াত বহিবলৈ অহা নাই তই মোৰ নাক কাণ কাটিলি একো নাক কাণ কটা নাই দেউতা মনে মনে থাক তই এতিয়া মোৰ লগত বল ক'ত যাব লাগে দেউতা তোক ঘৰত দিব আহিছো এতিয়া মোৰ লগত বল মই নাযাওঁ দেউতা এবাৰ অহাৰ পিছত মই নাযাওঁ মই ৰাজৰ লগতে থাকিম তই বেছি কৰি আছ একো বেছি কৰা নাই দেউতা মই নাযাওঁ বুলি কৈছো নাযাওঁ তোৰ কোনোদিনে ভাল নহয় মই তোক আজি অভিয়াত দিলো ঐ এতিয়া বল নাই মই দেউতাৰ তাতে যাব লাগিব ভৰিত ধৰি হ'লেও মই পইচা আনিবই লাগিব ৰবাচোন ৰবা তুমি এনেকুৱা নকৰিবা মই আছো নহয় মই তোমাক একো হ'ব নিদিওঁ মই যাম তো মই তোমাৰ কাৰণে কিবা ব্যৱস্থা কৰিম ধৈৰ্য ধৰা ৰবাচোন ৰবা তুমি ধৈৰ্য ধৰা মই তোমাৰ কাৰণে কিবা ব্যৱস্থা কৰি আছো মই আহি আছো তুমি ৰখি থাকিবা মই সিদিনে মৰা বুলি ভাবিছো মোৰ কোনো ছোৱালী নাই তই এতিয়া যাব পাৰা দেউতা দেউতা মোক সহায় কৰা দেউতা করুণ কাহিনী ও হায় রে হায় হায় রে হায়